তো গাইজ ফাইনালি আমি নতুন আৰু এটা মোবাইল আনিলোঁ। তো আপোনালোকক কেমেৰা কোৱালিটি ভাল দেখুৱাৰ বাবে আৰু এটা নতুন আনিছোঁ। চ' এইটো কেনেকুৱা মডেল হয় আৰু ইয়াৰ আপোনালোকে কোৱালিটিবিলাক কেনেকুৱা সম্পূৰ্ণকৈ আনবক্সিং কৰি দেখাই দিওঁ। তো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। চ' এতিয়া এইটো আপোনালোকক দেখাই দি আছোঁ ইয়াৰ মডেলবিলাক কেনেকুৱা আৰু কিমান কোৱালিটি। এইটোই হল এইটো আনবক্সিং কৰি দেখাই দিওঁ। এইটো পেকিং কৰি দিছে। খুলি গৈছে এইটো। এইটোই হল ৰিয়েলমি আৰু ওপৰত এইটো কাভাৰ দি দিছে। কাভাৰটো সাইডত ৰাখিলোঁ। এইটোই হল। তো আপোনালোকক মেইন বস্তু হল এইটোই হল ৰিয়েলমি। আৰু এইটোৰ ভিতৰত কি দিছে অলপ দেখাই দিওঁ আপোনালোকক। চ' এইটো কুষ্টি লিখা আছে ৰিয়েলমি। তাৰপিছত এইটো ডাঙৰ সাইজ চাৰ্জাৰ দিছে এটা। এইটো 18 পাৱাৰৰ চাৰ্জাৰ হয়, ফাষ্ট চাৰ্জাৰ, অলপ ডাঙৰ সাইজ। এইটো সোনকালে চাৰ্জ হৈ যায় এইটো। চ' বেছি টাইম নালাগে ফুল চাৰ্জ হ'বলৈ, মুঠতে আধা ঘণ্টা বা 1 ঘণ্টাৰ ভিতৰতে হৈ যায়। চ' এইটো আপোনালোকে মডেলবিলাক চাই ল'ব ইয়াতে। এইটো তাৰপিছত এইটো কেবুলৰ মডেলটো চাই ল'ব। ডাটা কেবল হয় এইটো। তাৰপিছত ইয়াতে আৰু একো দিয়া নাই এইখিনি। চ' ইয়াৰে ৰেমটো হ'ল 4GB আৰু 64GB ৰম, মানে ষ্ট'ৰেজ, আৰু ৰেম হ'ল 4GB। চ' এইটো দামটো অলপ পিছত কৈ আছোঁ, আগতে মেইন বস্তুটো দেখাই লওঁ। চ' এইটোই হ'ল ৰিয়েলমি C25। এক হাতেৰে কেমেৰা কৰি আছোঁ যে এইকাৰণে লোৱাটো অসুবিধা হৈ আছে। তো এইটোই দেখা পাইছে আপোনালোকে। চ' এইটো অন কৰি দেখাই দি আছোঁ। অন হৈ গ'ল। ৰিয়েলমি এণ্ড্ৰইড, পাৱাৰ বাই এণ্ড্ৰইড। ভাল লাগিছে কিন্তু মজা, মানে কালাৰটো ভাল লাগিছে। ফিংগাৰ আছে, ট্ৰিপল কেমেৰা এইটো। আৰু বেক কেমেৰাটো হ'ল 50MP প্লাছ 2MP প্লাছ 2MP হয় টোটেল বেক। চ' আৰু ফ্ৰণ্ট কেমেৰাটো আছে 8MP। আৰু ইয়াৰ বেটাৰী পাৱাৰবিলাক আপোনালোকক দেখাই দি আছোঁ। আৰু চ' এইটো অপেন হৈ গ'ল। এতিয়া ইয়াৰ কোৱালিটিবিলাক দেখাই দিওঁ আপোনালোকক। প্ৰথমতে কেমেৰা কোৱালিটিটো দেখাই দিওঁ, কেনেকুৱা ধৰণৰ দেখাই দিওঁ। এইটো বা বহুত জুম কৰিব পাৰি, এইটো বহুত ভাল কোৱালিটি হয় কেমেৰা, এইটো দেখা পাইছে। আৰু এইটোৰ দাম ফাইনালি প্ৰায় মোটামুটি এনে ফ্লিপকাৰ্টত 11,000 লিখা আছে, অৰ্থাৎ 10,999 টকা। কিন্তু এইটো মোৰ দোকানৰ পৰা আনিছোঁ, মানে মোক চিনে কাৰণে অলপমান কমত দিছে, পুৰাপুৰি 10,000 টকা লৈছে। তো আপোনালোকেও ল'ব পাৰে যদি ভাল কোৱালিটি পাব বিচাৰে তেনেহ'লে। ইয়াতকৈ আৰু ডাঙৰ সাইজ আছে, সেইবিলাকৰ দাম অলপ বেছি পৰে। তো ইয়াৰে ছেটিংবিলাক চাব পাৰে ভিতৰত। এইটো ষ্ট'ৰেজ কিমান, ইয়াতে 23 পইণ্ট, মানে এইবিলাক অলৰেডি কিছুমান মেমৰি ফুলে থাকে, কাৰণ অলৰেডি এপছ আগতে কিছুমান ডাউনলোড কৰা আছে সেইকাৰণে। আৰু ইয়াৰে বেটাৰী কোৱালিটি 5000 mAh আছে। চ' ইয়াৰে আপোনালোকে HD কোৱালিটি পাব, বহুত ধুনীয়া হয়, HD প্লাছ আছে। আৰু এইটো 4G হয়। 5G ল'ব বিচাৰিছিলোঁ, কিন্তু 5G এতিয়ালৈকে অহা নাই ভালদৰে, চ' সেইকাৰণে লোৱা নাই। আৰু তো এইখিনি আপোনালোকক আনবক্সিং কৰি দেখালোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু নতুন নতুন ভিডিঅ'সমূহ এই মোবাইলটোৰ পৰা আপোনালোকে পাই থাকিব। তো আজিৰ কাৰণে এইখিনি, বাই বাই।